তো নমস্কাৰ, কেনে আছে? নববৰ্ষৰ প্ৰথমটো ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু আপোনালোকৰ গোটেই বছৰটো ভালে যাওক তাৰে কল্পনা ৰাখিছোঁ। আৰু এই বছৰটোতে বহুতখিনি অসমীয়া চিনেমা আহিবলৈ গৈ আছে যদি লকডাউন নহয়, আৰু বহুতখিনি অসমীয়া এনেকুৱা এনেকুৱা চিনেমা আহিব যিখিনি হয়তো অসমীয়া ফিল্ম ইণ্ডাষ্ট্ৰীৰ যিটো হিষ্ট্ৰী আছিলে সেইটো ভাঙিবলৈ গৈ আছে বা নতুন এটা হিষ্ট্ৰী ক্ৰিয়েট কৰিবলৈ গৈ আছে। তাৰ বিষয়ে আমি এইটো চেনেলতে কথা পাতিম অন্য এটা ভিডিঅ'ত। কিন্তু আজি আমি কথা পাতিম অসমৰ এজন ডাইৰেক্টৰ, অসমৰ এজন এক্টৰ, অসমৰ এজন পৰিচালক বা অসমৰ এজন গীতিকাৰ, তেওঁৰ বিষয়ে আজি কথা পাতিম যাৰ এখন চিনেমা আহি আছে, হয়তো বহুতে গম নাপায় আৰু বহুতে হয়তো জানিবও পাৰে, সেই বিষয়ে আমি কথা পাতিম। নান আদাৰ দেন তেওঁ হৈছে অসমৰ ৰোহিত কুমাৰ বুলি মই যাক চৰি অসমৰ ৰোহিত ছেত্ৰী বুলি যাক মই ক'ব বিচাৰিম। নান আদাৰ দেন ওৱান এণ্ড অনলি মিষ্টাৰ ৰাজকুমাৰ। হয়, আপোনালোকে ঠিকেই শুনিছে, মিষ্টাৰ ৰাজকুমাৰ ঠাকুৰীয়া, যাৰ আহি আছে এখন চিনেমা যাৰ নাম হৈছে থিপ, মানে চোৰ। ইংৰাজীত টাইটেলটো দিছে থিপ, তো মানে অসমীয়াত যদি কওঁ মই, এখন চিনেমা আহি আছে যাৰ নামটো হৈছে চোৰ। আৰু সেই চিনেমাখনৰ বৰ্তমান এটা প্ৰমো ইউটিউবত আপলোড হৈ গৈছে, যদি আপোনালোকে চোৱা নাই তলত লিংক দিয়া আছে, এটা প্ৰমোটো এবাৰ চাই ল'ব তেওঁ। তো আজি অসমৰ এজন তেনেকুৱা ব্যক্তিৰ বা ব্যক্তিত্বৰ বিষয়ে আমি আজি কথা পাতিম এই ভিডিঅ'ত। আমাৰ লগত চাই থাকক ভিডিঅ'টো শেষলৈ। তেওঁ এখন চিনেমা আহিছিলে এ ৱাণ্ডাৰ্ছ আৰ্মি, যিখন চিনেমা চাই মই পাগল হৈ গৈছিলোঁ। আৰু সেইখন চিনেমা চাই কেৰী মিনাটিৰ নিচিনা ভাৰতৰ ভিতৰত ডাঙৰ ইউটিউবাৰ তেওঁৰ ওপৰত এটা ভিডিঅ' বনাবলৈ বাধ্য হৈছিল। তো তেওঁৰ এখন চিনেমা আহি আছে যাৰ নাম হৈছে থিফ। আৰু চিনেমাখনৰ প্ৰমোত দেখুওৱা হৈছে যে এ টি এম চোৰ হৈ গৈছে আৰু তেওঁলোক হৈছে চি আই ডি আৰু পুলিচৰ অফিচাৰ। তো তেওঁলোকে সেই চোৰজনক ধৰিব লাগে, মানে মিষ্টাৰ ৰাজকুমাৰ ডাঙৰীয়া এজন চি আই ডি অফিচাৰ বা পুলিচ অফিচাৰ হয় যোনে এই চোৰজনক ধৰিব, যোনে এ টি এম চোৰ কৰিছে। আৰু তাৰ কাৰণে তেওঁক এখন হেলিকপ্টাৰ প্ৰয়োজন হৈছে। আৰু হেলিকপ্টাৰ যিটো VFX CGI দেখুৱাইছে, মা কচম আদিপুৰুষতকৈ ভাল হৈছে। আদিপুৰুষ চিনেমাখনতকৈ যিটো VFX আছে 400 কোটি টকা বাজেটত যিখন VFX বনাইছে সেইটোতকৈ এইটো বহুত ভাল হৈছে VFX, মই ভাল পাইছোঁ। আপোনালোকে কেনেকুৱা পাইছে কমেণ্টত জনাব, কিন্তু মই ভাল। আৰু এখন চিনেমা নিশ্চয় অসমীয়া চিনেমা জগতত হিট হ'বলৈ গৈ আছে, ছুপাৰ হিট হ'বলৈ গৈ আছে। যদি আপোনালোকে বিশ্বাস কৰা নাই তেতিয়াহ'লে তেওঁৰ প্ৰিভিয়াছ চিনেমাখনৰ বিষয়ে আপুনি এবাৰ চাব, তেতিয়া নিশ্চয় গম পাব যে তেওঁৰ চিনেমাখিনি বহুত হিট আৰু ছুপাৰ হিট হয়, মানে গোটেই অসমৰ ৰাইজে তেওঁৰ চিনেমাখিনি আঁকোৱালি লয়। আৰু মই আশা ৰাখিছোঁ নিশ্চয় এইখন চিনেমাও অসমীয়া চিনেমা জগতৰ মানুহে বা অসমৰ মানুহে আঁকোৱালি নিশ্চয় ল'ব, কাৰণ তেওঁ এজন ডাইৰেক্টৰ নহয়, এজন পৰিচালক নহয়, এজন এক্টৰ নহয়, তেওঁ এজন ছিংগাৰ নহয়, তেওঁ সকলো দিশৰে, মানে সকলো দিশৰে যাৰ ব্যক্তিত্বত আছে গোটেইখিনি কথা, তেওঁৰ নিচিনা এজন ব্যক্তিয়ে যেতিয়া অসমৰ চিনেমা জগতত হিন্দী চিনেমা বনায়, আৰু এইটো আপোনালোকে মনত ৰাখিব, তেওঁ চিনেমাবিলাক অসমীয়াত নহয়, হিন্দীত আহে। হয়, তেওঁ গানবিলাক অসমীয়াতো আহে, হিন্দীতো আহে, ইংলিছতো আহে, তেওঁ সকলো লেংগুৱেজতে গান গায় আৰু তেওঁ চিনেমাবিলাক সদায় হিন্দীত আহে। নান আদাৰ দেন মিষ্টাৰ ৰাজকুমাৰৰ চিনেমা আহি আছে, সকলোৱে ছাপোৰ্ট কৰিব বুলি আশা ৰাখিছোঁ। তেওঁ ট্ৰেইলাৰটো নিশ্চয় এবাৰ চাব, মানে প্ৰমোটো এবাৰ চাব, লাইক কমেণ্ট জনাব, তেওঁক উৎসাহিত কৰিব যাতে অসমীয়া চিনেমা জগততে তেনেকুৱা বহুতখিনি চিনেমা আগবঢ়াবলৈ সক্ষম হয়। তো আজিলৈ ইমানেই, আকৌ লগ পাম এটা নতুন ভিডিঅ', তেতিয়ালৈকে জয় হিন্দ জয় আই অসম। আৰু যদি আপুনি অসমীয়া চিনেমা ৰিলেটেড বা অসমীয়া চিনেমা জগতৰ লগত জড়িত কিছুমান বাতৰি চাব বিচাৰে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।